Good afternoon, students. In the previous class, we discussed about the differences between deductive and inductive inference. One of the important difference between deductive and inductive inference is that deductive inference is concerned with formal truth. It has nothing to do with material truth. But an inductive inference is concerned with both formal and material truth. ছাত্ৰসকল, আমি আগৰ ক্লাছত নিগমন আৰু আগমনৰ পাৰ্থক্যবোৰৰ বিষয়ে আমি আলোচনা কৰিছিলো আৰু নিগমন অনুমান আৰু আগমনৰ মাজত থকা এটা প্ৰধান পাৰ্থক্য হ'ল এই যে নিগমন অনুমান কেৱল আকাৰগত সত্যতাৰ লগতহে জড়িত। বস্তুগত সত্যতা এই প্ৰকাৰ অনুমানৰ বিচাৰ্য বিষয় নহয় বা বিচাৰ কৰিবলগীয়া বিষয় নহয়। কিন্তু আগমন অনুমান আকাৰগত আৰু বস্তুগত উভয় প্ৰকাৰৰ সত্যতাৰ লগত জড়িত। এটা আগমন অনুমান আকাৰগত আৰু বস্তুগত উভয় ভাৱে সত্য হয়। এতিয়া আমি আকাৰগত সত্যতা আৰু বস্তুগত সত্যতা মানে কি সেই বিষয়ে আমি আলোচনা কৰিম। আমি আগতেই কৈছো যে তৰ্ক বিজ্ঞানৰ আদৰ্শ হৈছে সত্যতা লাভ। এতিয়া সত্যতা দুই প্ৰকাৰ হ'ব পাৰে। এটা হ'ল আকাৰগত সত্যতা আৰু আনটো হ'ল বস্তুগত সত্যতা। এতিয়া এটা অনুমান কেতিয়া আকাৰগতভাৱে সত্য হ'ব আৰু কেতিয়া আকাৰগতভাৱে অসত্য হ'ব সেই বিষয়ে আলোচনা কৰিবলৈ যোৱাৰ আগতে আমি প্ৰথমতে এটা ধাৰণা কেতিয়া আকাৰগতভাৱে সত্য হ'ব আৰু কেতিয়া আকাৰগতভাৱে সত্য হ'ব সেই বিষয়ে আমি আলোচনা কৰিম। My dear students, we have previously said that the ideal of logic is to attain the truth. The ideal of logic is the realization of truth. Now, truth may be of two types: formal truth and material truth. Formal truth and material truth. Now, when an inference will be formally true and when an inference will be formally false, and when an inference will be materially true and when it will be materially false. Before we are going to discuss about that, at first we have to discuss when an idea will be formally true and when it will be formally false.
এটা ধাৰণা কেতিয়া আকাৰগতভাৱে সত্য হ'ব আৰু কেতিয়া এই আকাৰগতভাৱে অসত্য হ'ব। এটা ধাৰণা যদি অন্তৰ্বিৰোধ মুক্ত হয়, অৰ্থাৎ এটা ধাৰণাৰ মাজত যদি অন্তৰ্বিৰোধ নাথাকে, তেতিয়া সেই ধাৰণাটো আকাৰগতভাৱে সত্য হ'ব। আৰু এটা ধাৰণা যদি আত্মবিৰোধী হয়, এটা ধাৰণাৰ মাজত যদি অন্তৰ্বিৰোধ থাকে, তেতিয়া ই আকাৰগতভাৱে অসত্য। উদাহৰণস্বৰূপে ত্ৰিভুজাকাৰ চতুৰ্ভুজ। ত্ৰিভুজাকাৰ চতুৰ্ভুজ এই ধাৰণাটো আকাৰগতভাৱে অসত্য। কিয়নো এই ধাৰণাটো নিজৰ মাজতেই বিৰোধ আছে। এই ধাৰণাটো বিসংগতিপূৰ্ণ, ই আত্মবিৰোধী। বা ত্ৰিভুজাকাৰ চতুৰ্ভুজ, ইয়াক আমি কেতিয়াও ভাবিব নোৱাৰো বা ইয়াৰ কথা আমি কল্পনা কৰিব নোৱাৰো। গতিকে যিবিলাক ধাৰণা বিষয়ে চিন্তা কৰিব নোৱাৰি, বা যিবিলাক ধাৰণাৰ বিষয়ে ভাবিব নোৱাৰি, বা যিবিলাক ধাৰণাৰ নিজৰ মাজত বিৰোধ থাকে, বা যিবিলাক ধাৰণা আত্মবিৰোধী হয়, সেইবিলাক ধাৰণা আকাৰগতভাৱে অসত্য হ'ব। এতিয়া ত্ৰিভুজাকাৰ চতুৰ্ভুজ, তিনিটা বাহু থকা চতুৰ্ভুজৰ কথা আমি ভাবিব নোৱাৰো। ই সম্পূৰ্ণ আত্মবিৰোধী। কিয়নো ত্ৰিভুজ মানে তিনিটা বাহু থকা এটা সমতল ক্ষেত্ৰ, আৰু চতুৰ্ভুজ মানে হ'ল চাৰিটা বাহু থকা ক্ষেত্ৰ। গতিকে ত্ৰিভুজ চতুৰ্ভুজৰ মাজত বিৰোধ আছে। গতিকে ত্ৰিভুজাকাৰ চতুৰ্ভুজ এই ধাৰণাটো আকাৰগতভাৱে অসত্য। ঠিক তেনেকৈ এডাল সৰল বেকা ৰেখা বা বক্ৰৰেখা, আমি এডাল সৰল বেকা ৰেখাৰ কেতিয়াও কথা ভাবিব নোৱাৰো বা চিন্তা কৰিব নোৱাৰো। বা এডাল সৰল বক্ৰৰেখা বুলি ক'লে ইয়াৰ মাজত কি আছে? ইয়াৰ নিজৰ মাজতে বিৰোধ আছে, ই আত্মবিৰোধী। গতিকে সৰল বক্ৰৰেখা ধাৰণাটো আকাৰগতভাৱে অসত্য। এতিয়া গোলাকাৰ মেজৰ কথা আমি, মেজ মানে টেবুল, এখন গোলাকাৰ মেজৰ কথা আমি চিন্তা কৰিব পাৰো বা ভাবিব পাৰো, বা ইয়াৰ এই ধাৰণাটো আত্মবিৰোধী নহয়, ইয়াৰ নিজৰ মাজত বিৰোধ নাই। গতিকে গোলাকাৰ মেজৰ ধাৰণাটো আকাৰগতভাৱে সত্য। গতিকে এটা ধাৰণাৰ যদি নিজৰ মাজত যদি এটা ধাৰণা নিজৰ মাজত যদি বিৰোধ নাথাকে, বা এটা ধাৰণা যদি আত্মবিৰোধী নহয়, বা এটা ধাৰণা যদি আমি চিন্তা কৰিব পাৰো বা ভাবিব পাৰো, তেতিয়াহ'লে সেই ধাৰণাটো আকাৰগতভাৱে সত্য হ'ব, অন্যথা ই অসত্য। Students, when an idea will be formally true and when an idea will be formally false. Now, formal truth means self-consistency or freedom from contradiction.
Now, when an idea will be formally true and when it will be formally false. If an idea is conceivable or thinkable, if an idea is not self-contradictory, then it will be formally true. And if an idea is self-contradictory, if an idea has contradiction within itself, then that idea will be formally false. For example, a circular table, it is formally true. The idea of a circular table is formally true. Why? Because we can think of a circular table. It is not self-contradictory. It has not any contradiction within itself. So the idea of circular table is formally true. But a triangular rectangle, the idea of a triangular rectangle is formally false, because we cannot think of a triangular rectangle, because triangle and rectangle, these are contradictory. So the idea of a triangular rectangle is formally false. Like that, a straight bent line, we cannot think of a straight bent line. It is inconceivable. It is self-contradictory, because straight and bent, these are contradictory to each other. So the idea of a straight bent line is formally false. So in this way we can know whether an idea is formally true or it is formally false. ছাত্ৰসকল, আমি অলপ আগতে আলোচনা কৰিছিলোঁ যে এটা ধাৰণাৰ যদি নিজৰ মাজত যদি কোনো বিৰোধ নাথাকে তেনেহ'লে ই আকাৰতে সত্য হ'ব, আৰু এটা ধাৰণাৰ যদি অন্তৰ্বিৰোধ যুক্ত হয়, এটা ধাৰণা যদি আত্মবিৰোধী হয়, তেনেহ'লে সেই ধাৰণাটো আকাৰগতভাৱে অসত্য হ'ব। গতিকে এনেদৰে আমি এটা ধাৰণা আকাৰগতভাৱে সত্য নে অসত্য সেইটো আমি নিৰ্ণয় কৰিব। এতিয়া এটা ধাৰণা কেতিয়া বস্তুগতভাৱে সত্য হ'ব আৰু কেতিয়া ই বস্তুগতভাৱে অসত্য হ'ব সেই বিষয়ে আমি আলোচনা কৰিম। এটা ধাৰণাৰ অনুৰূপ বস্তু যদি বাস্তৱ জগতত থাকে তেতিয়াহ'লে সেই ধাৰণাটো বস্তুগতভাৱে সত্য হ'ব, আৰু এটা ধাৰণাৰ অনুৰূপ বস্তু যদি বাস্তৱ জগতত নাথাকে, এটা ধাৰণাৰ বাস্তৱতাৰ বস্তুত যদি কোনো মিল নাথাকে, কোনো সামঞ্জস্য নাথাকে, তেনেহ'লে সেই ধাৰণাটো বস্তুগতভাৱে অসত্য হ'ব। এতিয়া গছ গছনি, পাহাৰ পৰ্বত, এইবিলাক ধাৰণা বস্তুগতভাৱে সত্য, কিয়নো সঁচাকৈয়ে এই বাস্তৱত গছ গছনি বা পাহাৰ পৰ্বত আছে। বা
মই যদি কওঁ যে গছৰ পাত সেউজীয়া, এই বস্তুটো সত্য, কাৰণ সঁচাকৈয়ে বাস্তৱ জগতত গছৰ পাত সেউজীয়া হয়। তাৰমানে বাস্তৱ জগতৰ লগত এই ধাৰণাৰ মিল আছে, সামঞ্জস্য আছে। গতিকে এই ধাৰণাটো কি হ'ব, বস্তুটো কি হ'ব, সত্য। কিন্তু এটা ধাৰণাৰ অনুৰূপ বস্তু যদি বাস্তৱ জগতত নাথাকে, তেতিয়াহ'লে ধাৰণাটো বস্তুগতভাৱে অসত্য হ'ব। উদাহৰণস্বৰূপে সোণৰ পাহাৰ, সোণৰ পাহাৰ ধাৰণাটো বস্তুগতভাৱে অসত্য। কিয়নো সোণৰ পাহাৰ বুলি বাস্তৱত একো বস্তু নাই বা ইয়াৰ কোনো বাস্তৱ অস্তিত্ব নাই। গতিকে সোণৰ পাহাৰৰ ধাৰণাটো বস্তুগতভাৱে অসত্য। ঠিক তেনেকৈ মৎস্যকন্যা, মৎস্যকন্যা ধাৰণাটো বস্তুগতভাৱে অসত্য, কাৰণ ইয়াৰ বাস্তৱ অস্তিত্ব নাই। ঠিক তেনেকৈ ক্ষীৰ সমুদ্ৰ, ক্ষীৰ মানে গাখীৰ, গাখীৰৰ সমুদ্ৰ, চি অফ মিল্ক বুলি কোৱা হয়। গতিকে ক্ষীৰ সমুদ্ৰৰ ধাৰণাটো বস্তুগতভাৱে অসত্য, কিয়নো বাস্তৱত গাখীৰৰ সমুদ্ৰ আমি দেখা নাপাওঁ বা ইয়াৰ কোনো বাস্তৱ অস্তিত্ব নাই। ঠিক তেনেকৈ জলপৰী, জলপৰী ধাৰণাটো বস্তুগতভাৱে অসত্য, কিয়নো ইয়াৰ বাস্তৱ অস্তিত্ব নাই। আকাশ কুসুম, কুসুম মানে হ'ল ফুল, আকাশৰ ফুল, এই ধাৰণাটো বস্তুগতভাৱে অসত্য, কিয়নো ইয়াৰ কোনো বাস্তৱ অস্তিত্ব নাই। গতিকে এটা ধাৰণাৰ যদি কোনো অনুৰূপ বস্তু যদি বাস্তৱ জগতত দেখিবলৈ পোৱা নাযায়, তেতিয়াহ'লে সেই ধাৰণাটো বস্তুগতভাৱে অসত্য। এতিয়া ক্ষীৰ সমুদ্ৰ, সোণৰ পাহাৰ, মৎস্যকন্যা, জলপৰী, আকাশ কুসুম, এইবিলাক ধাৰণা বস্তুগতভাৱে অসত্য, কিয়নো এইবিলাক ধাৰণাৰ অনুৰূপ বস্তু বাস্তৱত দেখিবলৈ পোৱা নাযায় বা বাস্তৱত নাই বা এইবিলাকৰ বাস্তৱ অস্তিত্ব নাই। এইবিলাক ধাৰণাৰ কাল্পনিক জগতহে অস্তিত্ব আছে, অৰ্থাৎ এইবিলাক ধাৰণাৰ বিষয়ে আমি কল্পনাহে কৰিব পাৰোঁ, অৰ্থাৎ এইবিলাক কিছুমান কাল্পনিক ধাৰণাহে, ইয়াৰ কোনো বাস্তৱ অস্তিত্ব নাই। সেইকাৰণে এই ধাৰণাবোৰ বস্তুগতভাৱে অসত্য। Now, we have already discussed when an idea will be formally true and when it will be formally false. Now we are going to discuss when an idea will be materially true or when it will be materially false. Now, material truth means correspondence of thoughts with things of the actual world. Material truth means correspondence of thoughts with things of the actual world. That means if an idea is similar to an object of the external world, then that idea will be materially true. But if an idea does not correspond to an object of the actual world or of the external world, then that idea will be materially false. For example, the expression green leaves of the tree, it is materially true or false? It is materially true, because in the actual world we find that the
color of the tree leaves is what? Green. Like that, the idea of mountain, the idea of flower, the idea of houses, all these are materially true because these ideas have existence in the actual world, or these ideas exist in the actual world. But the idea sea of milk is materially false because it does not have any real existence in the external world. In the actual world, there is no sea of milk. Like that, the idea of golden mountain, it is also materially false because it does not have any existence in the actual world. Like that, the idea of mermaid, it is also materially false. The idea of mermaids is also materially false because it does not have any existence in the actual world. The idea of sky flower, it is also materially false. The idea of sky flower, because it does not have any existence in the actual world. So, the idea of sky flower, the idea of sea of milk, the idea of golden mountain, the idea of mermaids, all these are materially false because these ideas have existence in our imaginary world only. That means we can only imagine these ideas, but these ideas do not have any existence in the actual world. So these ideas are materially false. So in this way we can know when an idea will be materially true and when an idea will be materially